Hello friends, পুনৰ মই বহুত ভিউয়াৰ্ছৰ ৰিকুৱেষ্টত আজি এটা কিচেনৰে কেইটামান টিপছক লৈ ভিডিও বনাইছো। আমাৰ পাকঘৰত হৈ থকা কিছুমান খুঁটিনাটি হয়তো বহুতে জানে বা বহুতে নাজানে। যদি আপুনি নাজানে তেন্তে আগলৈকে চাই থাককচোন, আপোনাৰ কামত আহিব পাৰে। ভিডিওটো শেষলৈকে চাই থাকিব, ভাল লাগিলে লাইক আৰু শেয়াৰ নিশ্চয় কৰিব। আমি কেতিয়াবা একেলগতে বহুত শাক-পাচলিৰ বজাৰ কৰি লৈ আহো গোটে সপ্তাহটোৰ কাৰণে, কাৰণ আজিকালি মানুহবিলাক খুবেই ব্যস্ত, টাইম নাথাকে, গতিকে গোটে সপ্তাহটোৰ কাৰণে একেলগে বজাৰ কৰি আনে। আৰু তেতিয়া চাবচোন 2-3 দিন যোৱাৰ পিছতে যদি ফ্ৰিজ নাথাকে, আপোনাৰ এই সবজি বা শাক-পাচলিখিনি অকণমান শুকান টাইপৰ হৈ যায়। তেতিয়া আপুনি নেমুৰ ৰস অকণমান বেছিকৈ পাত্ৰ এটাত পানী লৈ গোটে যিখিনি শাক-পাচলি আছিলে সেইখিনি দি দিব। 1 ঘণ্টামান পিছত দেখিব সেইখিনি ধুনীয়া সতেজ হৈ পৰিব। আমাৰ সকলোৰে ঘৰত এটা কথা হয় চাবচোন, আমি যদি আলু সোনকালে বইল হোৱাৰ কাৰণে কুকাৰত দি দিওঁ, তেতিয়া কুকাৰৰ ভিতৰৰ চাৰিও সাইডে কলা কলা দাগ বহি যায়, যিটো ভালদৰে ঘঁহি নিদিলে নাযায়। গতিকে আপুনি আলুখিনি সিজাওতে যদি সৰু নেমুৰ টুকুৰা এটা দি দিব পাৰে, তেতিয়াহ'লে সেই কলা দাগটো কুকাৰৰ ভিতৰত নপৰে। আমাৰ ঘৰত চাবচোন, আমি দাইলবিলাক যিটো টেমাত ভৰাই থওঁ, যদি অকণমান বেছি পুৰণি হৈ যায় সেই দাইলবিলাকত সৰু সৰু কিছুমান পোকে ধৰে। যদি নিমৰ পাত শুকান কৰি সেই নিমৰ পাত কিছুমান আপুনি দাইলৰ টেমাটোত ভৰাই থয়, তেতিয়াহ'লে সেই দাইলখিনি বহুদিনলৈকে ভালে থাকে। আপুনি কৰি চাবচোন কেতিয়াবা। ঘৰত আমি প্ৰায় নুডলছ বনাওঁ, সৰু ল'ৰা ছোৱালীও ভাল পায় আৰু ডাঙৰেও ভাল পায়। যদি আপুনি এই নুডলছবিলাক এডাল এডাল হৈ থকাটো বিচাৰে বা জৰ্জৰীয়া হৈ থকাটো বিচাৰে, তেতিয়াহ'লে আপুনি সৰু চামুচেৰে এচামুচমান সৰিয়হৰ তেল বইল কৰাৰ টাইমত নুডলছখিনিত দি দিব। তেতিয়া নুডলছবিলাক এডাল এডাল হৈ থাকিব। চাবচোন আপুনি কেতিয়াবা এনেকুৱা কৰি। আমাৰ বহুতৰে ঘৰত ফ্ৰিজ নাথাকে বা আমি কেতিয়াবা বজাৰৰ পৰা বেছিকৈ কণী লৈ আহোঁ, যিটো বেছি দিন হোৱাৰ পিছত বেয়া হৈ যায়, কণীবিলাক নষ্ট হৈ যায়। যদি আপুনি কণীবিলাকৰ ওপৰত অকণমান ঘি লগাই থৈ দিয়ে, প্ৰত্যেকটো কণীৰ ওপৰতে অকণমান অকণমান, তেতিয়াহ'লে সেই কণীবিলাক বহুদিনলৈকে ভালে থাকে। চাবচোন কেতিয়াবা, যদি আপোনালোকৰ ঘৰত কেতিয়াবা কণী বেয়া হৈ গৈছে, নেক্সট টাইম এনেকুৱা কৰিব। আজিলৈকে এইকেইটাই টিপছ আছিলে। কেনেকুৱা পালে মোৰ কমেণ্ট বক্সত আপোনালোকে জনাব। আৰু যদি মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰা নাছিল, ছাবস্ক্ৰাইব কৰিব। কাষতে যিটো বেল আইকন আছে সেইটো এবাৰ ক্লিক কৰিব, যাতে মই নেক্সট যি ভিডিঅ' দিওঁ আপোনালোকে পোনপ্ৰথমতে পাই যায়। এতিয়ালৈকে আহিছোঁ, ধন্যবাদ।